এটা বিশেষ দিনৰ আয়োজন চলি আছে সেয়েহে দীঘলীয়া ব্লগ এটা লৈ আহিছোঁ একেটা ব্লগতে দুদিনৰ ভিডিঅ' জাপি দিছোঁ মানে কিয় জাপি দিছোঁ আটাইখিনি আপোনালোকক কৈ আছোঁ বিশেষ দিনটো কিনো সেয়াও কৈ আছোঁ আপোনালোকে মাথো চাই চাই গৈ থাকক এতিয়া মই লোকেল মুৰ্গী বনাবলৈ লৈছোঁ এয়া তিনি কিলো তিনি কিলো লোকেল মুৰ্গীত মই ওলকবি আলু আজি এই বিশেষ দিনটো দুদিনৰ পাছতহে মই আপোনালোকৰ মাজলৈ মানে শ্বেয়াৰ কৰিম কিয়নো আপোনালোকক লাহে লাহে ক'ম বহুত কথা আছে লগে লগে শ্বেয়াৰ কৰিবলৈ অসুবিধা হয় যিয়ে নহওক এতিয়া মই লোকেল মুৰ্গীখিনি বনাই আছোঁ লগতে ওলকবি আৰু আলু দুয়োটাই মিশ্ৰণ কৰি দিছোঁ এয়া ছালাড ইয়াৰ লগতে জলা ভাজি মাংস ইতিমধ্যে হৈছে আৰু মানে ওলকবি আলু লগতে অকণমান কল পচলা মিক্স কৰি পেলাই বনোৱা হৈছে আমাৰ অসমত মানে বিশেষকৈ আমাৰ অসমত এটা কথা আপোনালোকে মন কৰিব মানুহ মৰা দিনাখনো মানে এটা বস্তু খায় বা জন্ম হোৱা দিনাখনো এটা বস্তু খায় এটাই বস্তু দহা তিলনি বা সকাম ক'তোৱেই বাট পৰি নাযায় প্ৰতিদিনাখনেই খায় মানে ইমানেই অধিক বাঢ়িছে কি বস্তু যিসকল মানে সচেতন ব্যক্তি তেওঁলোকে নিশ্চয় গম পাইছে সেইটো কিন্তু মই পচন্দ নকৰোঁ এতিয়া মাংস বনাই হৈ গ'ল মাছো বনাই আছোঁ মাছ মাংস মানে মাছটো ধৰক টেঙা জোল দি দিছোঁ লগতে বিভিন্ন ধৰণৰ শাক পাচলি বনোৱা হ'ব আৰু জলা ভাজি এখন বনাম বুলি ভাবি আছোঁ বিশেষ দিনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লাগিবই দিয়কচোন লাহে লাহে হ'লেও লগে লগে নোৱাৰিলেও মানে লাহে লাহে শ্বেয়াৰ কৰিছোঁ আৰু বোৱাৰীজনীয়ে মই ধুমাধুম পাচলি কাটি আছোঁ তাই আকৌ বোলে অকণমান বোলে জ্বলা ভাজি বনাম বোলে মাছৰ মূৰা দি মানে এই যে ঘিউ কচু বাওঁ মাছৰ মূৰা দি বনাই খাই ভাল লাগে বনাই থকা ফাকতে আপোনালোকক বিশেষ দিনটো অকণমান শ্বেয়াৰ কৰি দিছোঁ সেয়া আমাৰ আজি মাজনী পজা দিম হয় নেকি আচ্ছা মইতো আহিছো ওচৰলে

মামী এই ককাক ককাক দে নাখায় অকণে খাই দিয়া এই আছা বন্ধুজনে কি ধুনীয়াকৈ খাই দিছে হা এই মাহঁতকো দেখোন এইফালে মামী মামী অ এইফালে মামীয়ে খুৱাই দিছে ককাক দিয়া বৰদা গেছটো পামাই দে মাক দে চা চা দে ভাল ফটো আনিছে খালি হেৰি একদম ফটো খোলা চবে একে কেককণ খুৱাই দে অভাক থেংক ইউ নকয় ভেৰি থেংক ইউ কয় দে আচ্ছা ভাল লাগিলে হয় নহয় হেপী বাৰ্থডে এনেকে হৈ গ'ল আৰু কেক কাটি সকলোকে খোৱালে ফূৰ্তি ফাৰ্তা কৰিলে অকণমান এতিয়া আমাৰ বোৱাৰীজনীয়ে মাটিতে বহি লৈছে ভাত খাবলৈ বাকী সকলো ৰাইজে খাই আছে কিবা এটা পাতিলে বহুত কাম ওলায় অ' কেমেৰা মানে ধৰি থাকিবলৈ সময়েই নহয় আলহীখিনি লৰালৰিকে সুধিলোঁ লগতে এই ৰ'দৰ জিলিকনি পৰি আছে মানুহখিনি চাগে স্পষ্টকৈ আপোনালোকে দেখাই নাই বাৰু যেই নহওক অকণমান অকণমান ভাত খাই থাকোঁতেই ধৰিলোঁ এয়া টিকলা এজনী আহিছে মৰম লগা এতিয়া আকৌ পিছদিনাখন মানে বাৰ্থডে' আছিলে আপোনাৰ ন তাৰিখে এতিয়া দহ তাৰিখে দেখুৱাইছোঁ এয়া টমিহঁতে ভাত খাই আছে তমি আৰু বগী লগতে মই আকৌ বইল চবজি কিবা এটা খাওঁ বুলি কৈছে মানুহটোৱে সেয়েহে বনাবলৈ আৰম্ভ কৰিছোঁ এই আমাৰ পাকঘৰটো আৰু অকণমান দেখুৱাই দিছোঁ যিজনে বৰ লেতেৰা লেতেৰা কৰি থাকে যে তেওঁলোকৰ বাবে দেখুৱাই দিছোঁ লেতেৰা পাকঘৰটো বাৰে বাৰে দেখুৱাই ভাল লাগে মোৰ দেই এইফালে কাৰিকৰজনে কিবাকিবি বনাই আছে মই মানে এতিয়া বইল চবজি কিবা এটা বনাম বুলি যোগাৰ কৰি লৈছোঁ ওলকবি অমিতা লগতে মূলা মিশ্ৰণ কৰি ইয়াত যোগাৰ কৰিছোঁ লগত দিছোঁ ধোঁৱা মগু লগতে মস্ত ডাঙৰ এটা ৰঙালাও দিছোঁ ইমান ডাঙৰ নহয় তথাপিতো অলপ ডাঙৰ আৰু সেই ৰঙালাওটো মানে পিটিকা বনাম আদা আৰু অকল পিঁয়াজ দি পেলাই খাবলৈ বহুতেই ভাল লাগে আদা পিঁয়াজ দি ধুনীয়াকৈ মানে পিটিকি পেলাই বইল কৰি ল'ব লাগিব আৰু এয়া চাওকচোন একেলগতে সিজি গ'ল মানে ওলকবি মূলা অমিতা দালি ৰঙালাওটো ধুনীয়াকৈ সিজি গ'ল এনেধৰণে এতিয়া কাঢ়ি পেলাই থৈ দিছোঁ এক বুলি দুই চিগা কৰিছোঁ মানে একেটা মানে কাম দুবাৰ কৰি কৰা নাই আৰু একেছতে কৰিছোঁ এতিয়া খাব টাইমৰ হ'ল মানে দুপৰীয়া সময় দুদিন ভিডিঅ' একেলগে দেখুৱাম বুলি কৈছিলোঁ সেয়েহে দেখুৱাই দিছোঁ পিঁয়াজ আৰু আদা এয়া ৰেডি কৰি থোৱা আছে দেখিছে নহয় এতিয়া জলকীয়াখিনি মিহি মিহিকৈ কাটি ল'ব লাগিব কাটি পেলাই দালি আৰু দেখিছেনে কি ধুনীয়া থপথপীয়া দালি মানে আনলোড কৰি দিছোঁ মানে যিহেতু কুকাৰ এটাহে সেয়েহে কেৰাহীলৈ উলিয়াই দিলোঁ বোলো অকণমান আপোনালোকক দেখুৱাওঁ এনেধৰণে মিক্স কৰি পেলাই দালি বনাই চালে বহুতেই ভাল লাগে পিটিকা ইতিমধ্যে হৈ গ'ল দুপৰীয়া থালিখন ৰেডি লগতে দুদিনৰ ভিডিঅ' একেলগে শ্বেয়াৰ কৰিলেও কোৱা লাগিলে জনাব এতিয়া ভাত কাঁহী লৈ ঘপা ঘপ খাই আছোঁ আৰু আজিলৈ আহিছোঁ আকৌ লগ পাম বাই বাই